নমস্কাৰ মই অতনু ভূঞা আপোনালোকে চাই আছে এনবি নিউজৰ বিশেষ অনুষ্ঠান দিনলিপি দিনলিপি এনে এটা অনুষ্ঠান যিটো অনুষ্ঠানত ৰাজ্য দেশ তথা বিদেশৰ খা খবৰ আমি আপোনালোকক দিবলৈ চেষ্টা চলাওঁ দিনলিপিত আজি মোৰ সহযোগী ৰূপে আছে ময়ূৰী চৌধুৰী ধন্যবাদ জনাইছোঁ অতনু ভূঞা এই মুহূৰ্তত দিনলিপি চাই থকা প্ৰতিগৰাকী দৰ্শকক স্বাগতম জনাইছোঁ দিনলিপিত আজি মূলত আমাৰ তিনিটা বিষয়বস্তুৰ ওপৰত আমি সদায় আলোচনা কৰোঁ আজিও তিনিটা বিষয়বস্তুৰ ওপৰত আলোচনা কৰিম এই তিনিটা বিষয়বস্তুৰ ভিতৰত প্ৰথম হেডলাইন খচৰা প্ৰকাশ অৰ্থাৎ নিৰ্বাচনী আয়োগৰ যি সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰা সেই খচৰা আজিৰ তাৰিখত প্ৰকাশ পালে এই খচৰাক লৈ ইতিমধ্যে আলোচনা হ'ব এই খচৰাৰ পিছত ফাইনেল ড্ৰাফ্ট এয়া হ'ব নে নাই সেই কথা স্পষ্ট হোৱা নাই দুই নম্বৰতে এই খচৰাখন দেখা পোৱাৰ পিছত সমগ্ৰ খচৰাখন বিশ্লেষণ কৰাৰ পিছত এটা কথা স্পষ্ট হৈ পৰিছে এই খচৰাৰ ফলত অসমত খিলঞ্জীয়াৰ দপদপনি চলিব অৰ্থাৎ বিধানসভা লোকসভা আদিত খিলঞ্জীয়াই নিজৰ দপদপনি দেখুৱাব পাৰিব নিজৰ শক্তি দেখুৱাব পাৰিব তৃতীয়তে এই ড্ৰাফ্টৰ পৰা এটা কথা স্পষ্ট হৈছে কলিয়াবৰ মঙলদৈ আৰু বৰপেটাত খিলঞ্জীয়াৰ দপদপনি চলিব পূৰ্বে কলিয়াবৰ লোকসভা সমষ্টিত ধৰ্মীয় সংখ্যালঘুৰ ভোটৰ বাবে বাৰে বাৰে কৌৰৱ গগৈ বিজয়ী হৈ গৈছিল গৌৰৱ গগৈ বিজয়ী হোৱাত কোনো বাধা নাই কিন্তু ইয়াত নিৰ্ণায়ক ভূমিকা এতিয়াৰ পৰা খিলঞ্জীয়াই কৰিব মঙলদৈ লোকসভা সমষ্টিত যাক নতুন নাম কৰা হ'ল কলিয়াবৰ সমষ্টিত যাক নতুন নামাকৰণ কৰা হ'ল আৰু বৰপেটাৰ নিচিনা সমষ্টিটো এতিয়া সংখ্যালঘুৰ পৰিৱৰ্তে দপদপনি আগবঢ়াব খিলঞ্জীয় এই সমগ্ৰ বিষয়বস্তুৰ ওপৰত আমি বিতংভাৱে এই অনুষ্ঠানত বিশ্লেষণ কৰিম কিন্তু লগতে দৰ্শকসকলক জনাওঁ যে দিনলিপি অনুষ্ঠানত আমি নিৰ্দিষ্ট বিষয়বস্তু আমি কভাৰ ষ্টৰি হিচাপে লওঁ আজিও থাকিব আমাৰ বিশেষ কভাৰ ষ্টৰি অৱশেষত সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰা প্ৰকাশ পালে এনবি নিউজত সম্প্ৰচাৰিত হোৱাৰ দৰেই আখৰে আখৰে সত্য প্ৰমাণিত হ'ল সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰা এই খচৰা অনুসৰি সমষ্টি পুনৰ নিৰ্ধাৰণ হ'লে ৰাজ্যত দপদপনি বাঢ়িব খিলঞ্জীয়াৰ নিৰ্বাচনী আয়োগৰ খচৰাৰ আজিৰ কভাৰ ষ্টৰীত বিতং বিশ্লেষণ কৰিব এডিটৰ ইন চিফ অতনু ভূঞাই নিৰ্বাচনী আয়োগৰ খচৰা প্ৰকাশ পালে সেই খচৰা দেখাৰ পিছত খচৰাক বিশ্লেষণ কৰাৰ পিছত এটা কথা স্পষ্ট হৈছে এজন অসমীয়া নাগৰিক হিচাপে এজন খিলঞ্জীয় নাগৰিক হিচাপে এইখন অসমৰ নাগৰিক হিচাপে আমি যথেষ্ট গৌৰৱান্বিত অনুভৱ কৰিছোঁ সদৌ অসম ছাত্ৰ সন্থাই অসম আন্দোলনৰ সময়ছোৱাত যি কাম কৰিব পৰা নাছিল সেই কাম আজি খচৰাই প্ৰমাণ কৰি দেখুৱালে আমি টেলিভিশ্যনৰ স্ক্ৰীণত সমষ্টি পুনৰ নিৰ্ধাৰণৰ এই বিষয়টো লৈ জনাব বিচাৰিছোঁ যে ৰাজ্য চৰকাৰে বিশেষ তৎপৰতা দেখুৱাব বিচাৰিছিল 2001 চনৰ লোকপিয়লৰ ভিত্তিত সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হ'ব লাগে ইয়াৰ বিপৰীতে কংগ্ৰেছ জাতীয় পৰিষদ ৰাইজৰ দল AIDF আদি সকলো দলেই মূলত 2001ৰ লোকপিয়লৰ ভিত্তিত সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হোৱাটো বিচৰা নাছিল কিন্তু BJPয়ে সমষ্টি পুনৰ নিৰ্ধাৰণ 2001ৰ ভিত্তিত এইবাবে বিচাৰিছিল 2001 চনত লোকপিয়ল অনুসৰি উজনি আৰু নামনি অসমৰ যি জনগাঁথনি বা জনসংখ্যা বৃদ্ধি প্ৰায় একে আছিল কিন্তু 2011 চনত দেখা গ'ল নামনি তথা ধৰ্মীয় সংখ্যালঘুৰ সমষ্টিত ব্যাপক হাৰত জনগাঁথনি বৃদ্ধি হ'ল জনসংখ্যা বৃদ্ধি হ'ল যাৰ ফলত অসমৰ অধিকাংশ সমষ্টি ধৰ্মীয় সংখ্যালঘুৰ দখলত থকাটো নিশ্চিত হৈ পৰিছিল কিন্তু 2001ৰ লোকপিয়লৰ ভিত্তিত আজি নিৰ্বাচনী আয়োগে যি খচৰা প্ৰকাশ পালে সেই খচৰাৰ পৰা এটা কথা স্পষ্ট হৈ পৰিছে যে অসমত খিলঞ্জীয়াৰ দপদপনি থাকিব এই খচৰা যদিহে কাৰ্যকৰী কৰা হয় তেনেহ'লে অসমত খিলঞ্জীয়াৰ দপদপনি থাকিব খিলঞ্জীয়াৰ দপদপনি মানে BJPৰ দপদপনি বুলি কোৱা নাই খিলঞ্জীয়াৰ দপদপনি মানে হিন্দুত্বৰ দপদপনি বুলি ক'ব বিচৰা নাই খিলঞ্জীয়াৰ দপদপনি মানে অসমত অসমীয়াই শাসনভাৰ দায়িত্ব ল'ব পাৰিব অৰ্থাৎ অসমত পৰৱৰ্তী সময়ত হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰ পতন ঘটি ভূপেন বৰাৰ নেতৃত্বত কংগ্ৰেছ চৰকাৰ গঠন হ'লেও অথবা লুদিনজ্যোতি গগৈ বা অখিল গগৈৰ নেতৃত্বত যোনটো চৰকাৰ গঠন হয় সেইখন চৰকাৰত গুৰুত্ব সংখ্যক আসনত থাকিব খিলঞ্জীয়া লোক অৰ্থাৎ 80-90খন আসনত খিলঞ্জীয়াৰ সংখ্যাগৰিষ্ঠতা থাকিব বাকীবোৰ সমষ্টিত ধৰ্মীয় সংখ্যালঘুৰ সংখ্যাগৰিষ্ঠতা থাকিব এই খচৰাৰ পিছত এটা কথা স্পষ্ট হৈছে এতিয়াৰ পৰা অসমত AIDFৰ প্ৰাধান্য নাথাকিব ধৰ্মীয় সংখ্যালঘুৰ প্ৰাধান্য নাথাকিব পুনৰ কৈছোঁ খিলঞ্জীয়াৰ প্ৰাধান্য থাকিব আৰু এই কথাটো পুনৰ ক'ব বিচাৰিছোঁ খিলঞ্জীয়া মানে এইটো নহয় যে BJPক ক'ব বিচাৰিছোঁ খিলঞ্জীয়া মানে কংগ্ৰেছো হ'ব পাৰে কংগ্ৰেছৰ যদি পৰৱৰ্তী সময়ত চৰকাৰ গঠন হয় তেনেহ'লে কংগ্ৰেছৰ চৰকাৰখনত খিলঞ্জীয়াৰ প্ৰাধান্য থাকিব ধৰ্মীয় সংখ্যালঘু বিধায়কৰ সংখ্যা সীমিত হ'ব যাৰ পৰিণতিত চৰকাৰখনত মন্ত্ৰীসভাখনত অসমীয়া লোকৰ খিলঞ্জীয়া লোকৰ অসমীয়া জনজাতি লোকৰ প্ৰাধান্য থাকিব সেইবাবে নিৰ্বাচনী আয়োগৰ এই খচৰাক এজন অসমীয়া হিচাপে এজন খিলঞ্জীয়া হিচাপে স্বাভাৱিকতে আমি তাক স্বাগতম জনাইছোঁ আৰু আমি ভাবোঁ এই খচৰাকসকলৰ এই খচৰাৰ বিৰোধিতা কৰাসকলক আমি এক কথাত ক'ব লাগিব তেওঁলোক খিলঞ্জীয়া বিৰোধী খিলঞ্জীয়াৰ স্বাৰ্থৰ সপক্ষে নাই তেওঁলোকক কেৱল ধৰ্মীয় সংখ্যালঘুৰ ভোট লাগে খিলঞ্জীয়াৰ ভোট নালাগে বুলি আমি নিশ্চিতভাৱে ক'ব পাৰি এই সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত আটাইতকৈ
আটাইতকৈ বিপদত পৰা ব্যক্তিজন হৈছে স্বয়ং মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা শুনি আছৰিত হ'ব হিমন্ত বিশ্ব শৰ্মা কিয় বিপদত পৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিজ সমষ্টি জালুকবাৰী কাৰ্যত হেৰুৱাই পেলাইছে সমষ্টি পুনৰ নিৰ্ধাৰণত দেখা গ'ল হিমন্ত বিশ্ব শৰ্মাৰ সমষ্টি জালুকবাৰী তিনিটা ভাগত বিভক্ত কৰা হৈছে ইয়াৰে শুৱালকুছি অংশটো য'ত হিমন্ত বিশ্ব শৰ্মাৰ ভোট বেংক ৰূপে পৰিগণিত হৈছিল সেই শুৱালকুছি সমষ্টিটো হাজু সমষ্টিৰ অন্তৰ্ভুক্ত হৈছে আৰু হাজু এছ চিৰ এতিয়া অধীনস্থ সমষ্টি হৈছে জেনেৰেল কেটাগৰীত নাথাকিব জালুকবাৰীৰ বহু অংশ চহৰ অঞ্চলত স্থানান্তৰিত হৈছে নিউ গুৱাহাটী নামৰ এটা নতুন সমষ্টি হৈছে সেই সমষ্টিলৈ গুচি আহিছে হিমন্ত বিশ্ব শৰ্মাৰ নিজ সমষ্টি জালুকবাৰী আচলতে হিমন্ত বিশ্ব শৰ্মাই হেৰুৱাইছে সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত যিটো নিৰ্বাচনী আয়োগৰ যি ড্ৰাফ্ট দেখা গ'ল সেই ড্ৰাফ্টৰ পিছত এটা কথা স্পষ্ট হৈছে হিমন্ত বিশ্ব শৰ্মাই নিজৰ সমষ্টি হেৰুৱাইছে আৰু হিমন্ত বিশ্ব শৰ্মাই কিছু সময় পূৰ্বে টুইটাৰ যোগে এই বিষয়ে অৱগত কৰিছে যে এই ড্ৰাফ্ট ডিলিমিটেশ্যন ইলেকশ্যন কমিশ্যনৰ যি ড্ৰাফ্ট ডিলিমিটেশ্যন তাত জালুকবাৰী কনষ্টিটিউশ্যন য'ত মই 2001 চনৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰি আহিছোঁ ৰিপ্ৰেজেণ্ট কৰি আহিছোঁ এতিয়াবা সমান এতিয়াবা নাথাকিব এই সমষ্টিটো তিনিটা ভাগত বিভক্ত হ'ব আৰু এই খবৰ পাই মই মোৰ বেয়া লাগিছে যদিও মই নিৰ্বাচনী আয়োগৰ এই সিদ্ধান্তক আদৰণি জনাইছোঁ অৰ্থাৎ ডক্টৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তেওঁৰ সমষ্টি জালুকবাৰী হেৰুৱাব আটাইতকৈ ক্ষতিগ্ৰস্ত হোৱা ব্যক্তিজন হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা